ইয়াত এটা কথা আছে যে যেতিয়া আৰক্ষীয়ে কোনোবা এখন জিলাৰ পৰা আন এখন জিলালৈ ইতিমধ্যে অভিযান চলাবলৈ যায় আৰু সেই সময়ছোৱাত তেওঁলোকক যেটো আৰক্ষীৰ সাউনি আছে অৰ্থাৎ পুলিচ ৰিজার্ভ থাকে তাত এমটিও বুলি এটা ব্ৰাঞ্চ থাকে আৰু সেই এমটিও ব্ৰাঞ্চৰ পৰা তেওঁলোকক গাড়ী দিয়া হয় কিন্তু জুনমণিক যেতিয়া অভিযান চলাবলৈ গৈছিল সেই এমটিও ব্ৰাঞ্চটো এছপিৰ নিৰ্দেশত চলে অৰ্থাৎ তাৰ পৰা কাৰোবাক গাড়ী দিব লগা হলে কাৰোবাক তেল দিব লগা হলে সকলো কথা এছপি গৰাকীৰ নিৰ্দেশত চলে আৰু এছপি গৰাকীৰ নিৰ্দেশত এজন আসলতে ৰিজার্ভ অফিচাৰ থাকে সাধাৰণতে ৰিজার্ভ ইনস্পেক্টৰ পৰ্যায়ত এজন থাকে RI বুলি আৰু RI নিৰ্দেশতে আসলতে MTOয়ে গুটেখিনি পৰিচালনা কৰে আৰু এই গুটেই কথাটোত এই যিদিনা জুনমণি ৰাভা গৈছিল জুনমণি ৰাভাৰ লগত ভিডিঅ' ফুটেজত চাৰিখন গাড়ী দেখা পোৱা গৈছিল আৰু সেই চাৰিখন গাড়ীৰ কোৰ কোৰ গাড়ী আছিল তেওঁলোকৰ সেই গাড়ীসমূহ কাৰ নিৰ্দেশত গৈছিল কোনে আবণ্টন দিছিল এই কথাবিলাকৰ বাবে ইতিমধ্যে তেওঁলোকৰ এই যি নগাঁও জিলাৰ যিখন আসল যিজন আসলতে নেৱাৰ উপাধিৰ ইতিমধ্যে নয়ন নেৱাৰ নামৰ যিজন উপ পৰিদৰ্শক MTO হিচাপে আছে তেওঁক CBIয়ে ইতিমধ্যে জেৰা চলাইছে জানিব পৰা মতে জুনমণি ৰাভাই যিখন বগা বলেৰো গাড়ী লৈ গৈছিল সেই বগা বলেৰো গাড়ীখন আছিল ৰিয়াজুল ইছলাম নামৰ এজন যুৱকৰ ৰিয়াজুল ইছলামৰ বাসগৃহত গৈ যেতিয়া আমি ND24 গৈ উপস্থিত হৈছিল সেই সময়ত ৰিয়াজুলে কৈছিল সেই বাহনখন তেওঁ জুনমণিয়ে মাতি নিয়াত ৰিয়াজুলে নিজে বাহনখন চলাই গৈছিল ৰিয়াজুল কিন্তু নাছিল আৰক্ষীৰ গাড়ী চালক বা আৰক্ষীৰ তাত ভাড়াতীয়া হিচাপেও নাছিল যদি আৰক্ষীৰ ভাড়াতীয়া গাড়ী নহয় বা আৰক্ষীৰ নিজৰ গাড়ী নহয় তেতিয়াহ'লে ৰিয়াজুলৰ গাড়ীখনৰ ৰিয়াজুলৰ যিখন বলেৰো গাড়ী সেই বলেৰো গাড়ীখনত জুনমণিক যাবলৈ নিৰ্দেশনাটো কাৰ আছিল কাৰণ আৰক্ষীয়ে অভিযান চলাবলৈ গ'লে তেওঁলোকৰ নিজৰ বাহন লৈ যায় নিজৰ গাড়ী চালক লৈ যায় তাতে নিশাৰ ভাগত অভিযান চলাবলৈ গৈছে কিন্তু সেই নিশাৰ ভাগত এটা অভিযান চলাবলৈ যাওঁতে কিয় ব্যক্তিগত গাড়ী ব্যৱহাৰ কৰা হৈছিল আৰু যিজন ৰিয়াজুল ইছলাম আচলতে তেওঁ নিজে এগৰাকী এই ধৰণৰ যি নকল থু নকল সোণ বা জালি নোট এনেধৰণৰ ব্যৱসায়ৰ লগত জড়িত এজন ব্যক্তিৰ আৰু তেওঁৰে গাড়ীখনত ভাড়াতীয়া হিচাপে জুনমণি যোৱাৰ কথাটোত CBIয়ে সহজভাৱে ল'ব পৰা নাই কাৰ নিৰ্দেশত আচলতে জুনমণি সেই ৰিয়াজুলৰ বাহনত উঠি নাও বৈচালৈ গৈছিল সেই কথাখিনি লাগে আৰু ৰিয়াজুলক কোনে সংস্পৰ্শলৈ আনি দিছিল নিজে জুনমণিয়ে লৈ গৈছিল নে MTOৰ দ্বাৰা সেই গাড়ীখন দিয়া হৈছিল আৰু MTOক যদি গাড়ী দিয়া হৈছিল MTO SPৰ নিৰ্দেশত গাড়ী দিছিলে নে MTOগৰাকীয়ে আচলতে এডিশ্যনেল SP যি ৰূপজ্যোতি কলিতাৰ নিৰ্দেশত সেই বাহনকেইখন জুনমণি ৰাভাক দিছিল এই তথ্যসমূহ আচলতে CBIক লাগে যি কাৰণত যিহেতু নগাঁও আৱৰ্ত ভৱনত বৰ্তমানো বাহৰ পাতি আছে CBIৰ এটা দলে আৰু সেই দলটোৱে নয়ন নেৱাৰক ইতিমধ্যে দুবাৰকৈ জেৰা চলাইছে বুলি আমি জানিব পাৰিছোঁ আৰু জেৰাৰ কালত এই যিটো আৰক্ষীৰ এই লগত মিতিৰালি যিটো আছিল সেই মিতিৰালিটোৰ ফলতেই যে তেওঁলোকে আচলতে অপৰা এটা অভিযুক্ত পক্ষৰ গাড়ী তেওঁলোকে ব্যৱহাৰ কৰিছিল গোটেই অভিযানটোত সেই কথাখিনি এক প্ৰকাৰ CBIৰ তদন্তত স্পষ্ট হৈছে যি কাৰণে তাৰ সাক্ষ্য প্ৰমাণ হিচাপে ল'বৰ বাবেই ইতিমধ্যে এই নয়ন নেৱাৰ নামৰ যিজন উপ পৰিদৰ্শক তথা MTO গৰাকীক জেৰা চলাই থকা গৈছে বুলি জানিব পৰা গৈছে বিমল আৰু এটা তথ্য এই মুহূৰ্তত আপোনাৰ পৰা আমি জানি ল'ব বিচাৰিছোঁ যিহেতু সেই সময়ছোৱাত SP হিচাপে দায়িত্বত আছিল লীনা দলে তেওঁ তদানীন্তন SP লীনা দলে তেওঁ দায়িত্বত আছিল আৰু সেই সময়ছোৱাত জুনমণি ৰাভাৰ মাতৃও SI SP গৰাকীৰ বিৰুদ্ধে কেইবাটাও অভিযোগ উত্থাপন কৰিছিল এই সমগ্ৰ যি ঘটনাক্ৰম হৈছে সেয়া SP গৰাকীৰ জ্ঞাতসাৰেই হৈছে এনেধৰণৰো অভিযোগ উত্থাপন কৰিছিল আৰু সকলোৱে এটা আশা প্ৰকাশ কৰিছিল CBIয়ে যেতিয়া গোটেই গোচৰবোৰ লৈছে আৰু CBIয়ে SP লীনা দলে তদন্তৰ আওতালৈ আনিব বুলি সকলোৱে ভাবিছিল আনকি তৎপৰতা তেওঁলোকে যিহেতু গ্ৰহণ কৰিছিল কিন্তু এই মুহূৰ্তলৈকে SP লীনা দলক সোধা পোছা কিন্তু কৰা নাই এই বিষয়টো সন্দৰ্ভত শেহতীয়া তথ্য কেনেধৰণৰ আছে আপোনাৰ হাতত চাওক শীৰ্ষ বিষয়াসকল খুব ব্যস্ত থাকে তেওঁ এগৰাকী এখন জিলাৰ আচলতে মুৰব্বী আৰু যিখন জিলাৰ মুৰব্বী সেই জিলাখনত ইতিমধ্যে বৰ্তমানৰ পৰিস্থিতিটো খুব এটা শান্ত বা হৈ থকা নাই যি কাৰণত তেওঁক তাৎক্ষণিকভাৱে মাতিবলৈ কিছু অসুবিধা হৈছে সমান্তৰালকৈ ৰূপজ্যোতি কলিতাই হওক বা সমান্তৰালকৈ কুংবাং উপাধিৰ এডিশ্যনেল SP গৰাকীয়ে হওক তেওঁলোককো এই মুহূৰ্তলৈকে জেৰা চলোৱা নাই আৰু তেওঁলোকক এবাৰেই জেৰা চলাব কিন্তু জেৰা চলোৱাৰ পূৰ্বে আমাৰ অনুমান যে তেওঁলোকৰ বিৰুদ্ধে যিখিনি অভিযোগ আছে সেই অভিযোগখিনি গোটেইখিনি আচলতে এখন কুৱেশ্যনিয়াৰ বনাই ল'ব বিচাৰিছে CBI দলটোৱে যি কাৰণে তেওঁলোকে নিম্ন পৰ্যায়ৰ তথা অভিযুক্তসকলৰ যিখন তালিকা সেই তালিকাখন দৰকাৰ হ'লে যিজন লোকৰ ঘৰত গৈ চামগুৰিত অভিযান চলাইছিল জুনমণি ৰাভাই 9 লাখ টকাৰ তেওঁলোকে নকল নোট লাভ কৰিছিল সেই ঘৰখনৰ যিকেইজন লোক তেওঁলোকৰ পৰা আৰম্ভ কৰি যে কনিষ্ঠ আৰক্ষী বিষয়ালৈকে সকলোৰে ভাষ্য গ্ৰহণ কৰিছে আৰু সকলোৰে ভাষ্য গ্ৰহণ কৰি তেওঁলোকে এই গোটেই তথ্যসমূহ মজুত কৰি শীৰ্ষ বিষয়াকেইগৰাকীক
সুধিব আৰু সুধি তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত তেওঁলোক যে কনস্পাইৰেসিটোৰ লগত যে তেওঁলোক কোবাত জড়িত আছে নেকি তাৰ তথ্য সম্বলখিনি তেওঁলোকৰ পৰা লব হেহে প্ৰাথমিকভাৱে যিখিনি তদন্ত চলি আছে প্ৰাথমিক পৰ্যায়ত এইখিনি সকলোকে সোধাবোচা কৰি আছে আৰু ইয়াৰ পিছত তেওঁলোকে একেবাৰে শেষ পৰ্যায়ত সোধাবোচা কৰিব শীৰ্ষ আৰক্ষী বিষয়া কেইগৰাকীক আৰু শীৰ্ষ আৰক্ষী বিষয়া বিমল এটা কথা আমি তেনেহলে ক'ব পাৰো যেতিয়াই এছ পি লীনা দলে হওক বা এ এছ পি ৰূপজ্যোতি কলিতাই হওক তেওঁলোক যেতিয়া জেৰাৰ সন্মুখীন হ'ব তেওঁলোকক যেতিয়াই তলব কৰা হ'ব তেতিয়া হয়তো সাধাৰণ ৰাইজে অনুমান কৰিব পাৰিব যে এই যি তদন্ত প্ৰক্ৰিয়া আছে তদন্ত প্ৰক্ৰিয়া সমাপ্তিৰ দিশে কিছু পৰিমাণে পাইছেগৈ সেইটো একেবাৰে নহয় সেইটো একেবাৰে নহয় যে ভাষ্য গ্ৰহণৰ সমাপ্তিত হয়তো তেওঁলোকক জেৰা চলাব কিন্তু তেওঁলোকক জেৰা চলোৱাৰ পিছত যদি নতুন ক্লু ওলায় নতুন তথ্য পোহৰলৈ আহে পুনৰ আৰু অন্য লোক আন আন বহু লোকক জেৰা চলোৱাৰ প্ৰয়োজনীয়তা আহিব গতিকে এতিয়ালৈকে তেওঁলোকক জেৰা চলাবৰ কাৰণে যিখিনি তথ্য প্ৰমাণৰ প্ৰয়োজন সেইখিনি সংগ্ৰহ কৰি আছে চি বি আইয়ে আৰু সেই শীৰ্ষ বিষয়াকেইজনক জেৰা চলোৱাৰ অন্তত যদি আৰু অধিক বিষয়াক জেৰা চলোৱাৰ প্ৰয়োজন আহে বা অন্য লোকক জেৰা চলোৱাৰ প্ৰয়োজন আহে তেতিয়াহ'লে আৰু জেৰা চলি থাকিব এইটো এটা দীঘলীয়া প্ৰক্ৰিয়া একেবাৰে শেষ হৈ নাযাব যদিহে লীনা দলে বা ৰূপজ্যোতি কলিতাই হওক বা কুংবাঙে হওক তেওঁলোকক যদি জেৰা চলায় তাতে প্ৰক্ৰিয়াটো শেষ হৈ কেতিয়াও নাযায় তাৰ পিছতো দীঘলীয়া হৈ গৈ থাকিব আৰু এই জেৰাৰ তালিকাখন দীঘলীয়া হোৱাৰ সমান্তৰালকৈ কিন্তু আৰু এটা কথা ক'ব লাগিব যে ইয়াত প্ৰতিজন মানুহৰে তেওঁলোকে ক্ৰছ তেওঁলোকে দিয়া ভাষ্য তথ্য প্ৰমাণ ক্ৰছ চেক এটা লেভেল থাকে গতিকে তেওঁলোকে প্ৰতিটোৱে পুংখানুপুংখ ক্ৰছ চেক কৰিব গতিকে এই ক্ৰছ চেক পৰ্যায়টোও দীঘলীয়া প্ৰায় এমাহমান অকল ক্ৰছ চেক কৰোঁতে লাগি যাব গতিকে এই দীঘলীয়া প্ৰক্ৰিয়াটো শেষ হওঁতে আৰু প্ৰায় দুমাহ সময় প্ৰয়োজন হ'ব চি বি আইক তাৰপিছতহে তেওঁলোকে এটা নিৰ্দিষ্ট কনক্লুজন ড্ৰ কৰিব পাৰিব কিন্তু এটা কথা বুলি ক'ব লাগিব যে সামগ্ৰিকভাৱে আৰক্ষী বিষয়াসকলৰ যে যিটো নেক্সাছ আছিল সেই লাজ লগা নেক্সাছটো ইতিমধ্যে প্ৰায় স্পষ্ট হৈ পৰিছে যিটো নেক্সাছৰ কাৰণে আচলতে এম টি অ'ৰ দৰে এনে একাংশ লোককো নি তেওঁলোকে জেৰা চলাই সাক্ষ্য প্ৰমাণ সংগ্ৰহ কৰিবলগা হৈছে যে ক'ৰবাত অপৰাধীৰে নগাঁও আৰু তদানীন্তন নগাঁও আৰক্ষীৰ এটা লেতেৰা মিতিৰালি আছিল সেই লেতেৰা মিতিৰালিটো এক প্ৰকাৰ কিন্তু স্পষ্ট হৈছে আপুনি চাই আছে এন ডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত